নমস্কাৰ, মৰমৰ ছাত্ৰ ছাত্ৰীসকল, সকলোকে পি চি লাৰ্ণিঙলৈ স্বাগতম জনাইছোঁ। আৰু আজিৰ ভিডিঅ'টো দ্বাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে কাষ্টমাৰ ৰিলেশ্যনশ্বিপ সম্বন্ধীয় যি পাঠ আছে, এই পাঠটো তোমালোকৰ বাবে লৈ আহিছোঁ। এই যি কাষ্টমাৰ ৰিলেশ্যনশ্বিপ মেনেজমেণ্ট পাঠ আছে তোমালোকৰ, তাত তোমালোকৰ মূলতঃ চাৰিটা ছেশ্যন আছে। ছেশ্যন 3.1ত ইম্প্ৰুভ কমিউনিকেশ্যন এণ্ড কাষ্টমাৰ ৰিলেশ্যনশ্বিপ মেনেজমেণ্ট, এই সম্পৰ্কে তোমালোকে কিছু জানিব লাগিব। এগেইন, তোমালোকৰ যি দ্বিতীয় পাঠ 3.2 বেলেন্স দ্য নিড অফ কাষ্টমাৰ এণ্ড অৰ্গেনাইজেশ্যন সম্পৰ্কীয় কিছু বিষয় ইয়াত আছে। এগেইন 3.3 যি ছেশ্যন, তাত তোমালোকে এক্সিড কাষ্টমাৰ এক্সপেক্টেশ্যন টু ডেভেলপ ৰিলেশ্যনশ্বিপ, এই সম্পৰ্কীয় কিছু কথা ইয়াত আছে। আৰু 3.4 কমিউনিকেট এণ্ড ৰেছপণ্ড ইফেক্টিভলি টু কাষ্টমাৰ ইন ৰিটেইল ষ্ট'ৰ অৰ মেইল, এই সম্পৰ্কীয় বিষয় তোমালোকৰ আছে। আমাৰ ৰিলেশ্যনশ্বিপ মেনেজমেণ্টৰ পৰা আহিব পৰা কিছু সাম্ভাব্য প্ৰশ্ন আজি তোমালোকলৈ মই আগবঢ়াই দিব খুজিছোঁ। কাষ্টমাৰ ৰিলেশ্যনশ্বিপ মেনেজমেণ্ট, কাষ্টমাৰ ৰিলেশ্যনশ্বিপ মেনেজমেণ্ট মানে কি বুজা, এই সম্পৰ্কীয় প্ৰশ্ন হ'ব পাৰে। ইয়াৰ ইম্পৰ্টেঞ্চ, ইয়াৰ গুৰুত্ব কি আছে, এই সম্পৰ্কীয় প্ৰশ্ন হ'ব পাৰে। হোৱাট ইজ ইম্পৰ্টেঞ্চ অফ কাষ্টমাৰ ৰিলেশ্যনশ্বিপ মেনেজমেণ্ট, এই সম্পৰ্কীয় প্ৰশ্ন হ'ব পাৰে। এই হ'ব পাৰে ডিছকাছ দ্য নিড অফ ইম্প্ৰভিং কাষ্টমাৰ ৰিলেশ্যন, গ্ৰাহকৰ লগত যি সম্বন্ধ, এই সম্বন্ধ কেনেকৈ উন্নত বা ইম্প্ৰুভ কৰিব পৰা যায়, এই সম্পৰ্কীয় প্ৰশ্ন হ'ব পাৰে। ঠিক একেদৰে প্ৰশ্ন হ'ব পাৰে হাউ টু বি আইডেণ্টিফাই বেষ্ট কমিউনিকেশ্যন মেথড উইথ কাষ্টমাৰ, গ্ৰাহকৰ লগত যি কাষ্টমাৰ ৰিলেশ্যনশ্বিপ বৰ্তাই ৰখাৰ যি ব্যৱস্থা, তাৰ কাৰণে যোগাযোগৰ প্ৰয়োজনীয়তা আছে। এনে ক্ষেত্ৰত কি বেষ্ট মেথড এডপ্ট কৰি গ্ৰাহকৰ লগত এক সু সম্পৰ্ক বৰ্তাই ৰাখিব পৰা যায়, এই সম্পৰ্কীয় প্ৰশ্ন হ'ব পাৰে। ঠিক একেদৰে এক্সপ্ল'ৰ দ্য নিড অফ ইম্প্ৰভিং কাষ্টমাৰ হোৱেন দেয়াৰ এক্সপেক্টেশ্যনছ আৰ নট মিট, আৰু যেতিয়া কোনো গ্ৰাহকে কিবা এটা ইচ্ছা প্ৰকাশ কৰে বা তেওঁ বিচৰা ধৰণেৰে সেই ছাৰ্ভিচ পাবলৈ সক্ষম নহ'ল, তেনে ক্ষেত্ৰত তেওঁক কেনেধৰণে মোকাবিলা কৰা হ'ব, তেওঁৰ লগত কেনেধৰণে ডিল কৰা হ'ব, এই সম্পৰ্কীয় প্ৰশ্ন হ'ব পাৰে। এগেইন, কাষ্টমাৰ ৰিলেশ্যনশ্বিপ মেনেজমেণ্টৰ যি এক প্ৰক্ৰিয়া আছে, চাইকেল, CRM প্ৰচেছ চাইকেল, এই সম্পৰ্কীয় প্ৰশ্ন হ'ব পাৰে। ECRM সম্পৰ্কত, ECRM কাক কয় বা ইয়াৰ যি সুবিধা আছে, ইয়াৰ যি অসুবিধা আছে, এই সম্পৰ্কীয় প্ৰশ্ন হ'ব পাৰে। বেনিফিট অফ CRM, ECRM, এই সম্পৰ্কীয় প্ৰশ্ন হ'ব পাৰে। গ্ৰাহকৰ লগত সম্পৰ্ক বৰ্তাই ৰখাৰ জৰিয়তে কি কি সুবিধা আছে বা কোন কোন দিশত অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয়, এনেধৰণৰ প্ৰশ্নও হ'ব পাৰে। তোমালোকে মন দিবলগীয়া আন এক বিষয় হ'ল নিড অফ ইম্প্ৰুভ কাষ্টমাৰ ৰিলেশ্যন, কেনেকৈ গ্ৰাহকৰ লগত সম্পৰ্ক উন্নীত কৰিব পৰা যায়, তাৰ কাৰণে কি কি পদক্ষেপ বা কি কি ব্যৱস্থা গ্ৰহণ কৰিবলগীয়া হয়, এই সম্পৰ্কেও তোমালোকে মন দি চাবা। এগেইন, আন এক গুৰুত্ব দিবলগা বিষয় হ'ল হাউ টু মিট কাষ্টমাৰ এক্সপেক্টেশ্যন উইদিন দ্য অৰ্গেনাইজেশ্যন ছাৰ্ভিচ অফাৰ, অৰ্গেনাইজেশ্যনৰ যি পলিচি আছে, যি কণ্ডিশ্যন আছে, সেই পলিচি বা কণ্ডিশ্যনৰ ভিতৰত থাকি গ্ৰাহকৰ যি অভাৱ অভিযোগ আছে, এইসমূহ কেনেদৰে নিষ্পত্তি কৰিব পৰা যায়, এই সম্পৰ্কেও তোমালোকে কিছু মন দি চাবা। এগেইন, কুৱেশ্যন হ'ব পাৰে মেনশ্যন দ্য ৱেজ টু মিট কাষ্টমাৰ এক্সপেক্টেশ্যন, গ্ৰাহকৰ যি হাবিয়াস আছে বা গ্ৰাহকে যি হাবিয়াস কৰে, ইচ্ছা প্ৰকাশ কৰে, সেইসমূহ কেনেদৰে মিট আপ কৰিব পৰা হয়, এই সম্পৰ্কেও কুৱেশ্যন হ'ব পাৰে। ঠিক একেদৰে মেনশ্যন ফিউ টিপছ টু বিল্ডিং কাষ্টমাৰ ৰিলেশ্যনশ্বিপ, কিছুমান টিপছৰ কথা আছে যে গ্ৰাহকৰ লগত কেনেকৈ এক সু সম্পৰ্ক বৰ্তাই ৰাখিব পৰা যায় বা যি সম্বন্ধ, সেই সম্বন্ধ কেনেকৈ উত্তৰণ ঘটাব পৰা যায়, এই সম্পৰ্কীয় প্ৰশ্নও হ'ব পাৰে। অল্টাৰনেটিভ চলিউশ্যন সম্পৰ্কতো প্ৰশ্ন হ'ব পাৰে। এগেইন, প্ৰশ্ন হ'ব পাৰে ছলভিং কাষ্টমাৰ ছাৰ্ভিচ প্ৰব্লেম সম্পৰ্কীয়, গ্ৰাহকৰ যি সমস্যা আছে, এই সমস্যাসমূহ কেনেদৰে সমাধান কৰিব পৰা হ'ব, এই সম্পৰ্কীয় প্ৰশ্নও হ'ব পাৰে। আন এক মন কৰিবলগীয়া প্ৰশ্ন হ'ল হাউ টু আইডেণ্টিফাই অপশ্যন টু ডিল উইথ ৰিপিটেড কাষ্টমাৰ ছাৰ্ভিচ প্ৰব্লেম, যেতিয়া গ্ৰাহকে একেবোৰ সমস্যাকে ৰিপিটেডলি লৈ আহে, তেনে ক্ষেত্ৰত সেই সমস্যাসমূহ কেনেদৰে আইডেণ্টিফাই কৰিব পৰা হয়, তাৰ সমস্যা সমাধানৰ কাৰণে কেনেধৰণৰ পদক্ষেপ ল'ব লাগে, এই সম্পৰ্কীয় বিষয়বিলাকো তোমালোকে মন দি চাব লাগিব। ইয়াৰ লগে লগে যি ৰিপিটেড ছাৰ্ভিচ প্ৰব্লেম আছে, ৰিপিটেড ছাৰ্ভিচ প্ৰব্লেমসমূহ কিয় হয় বা কেনেদৰে সেইসমূহ নিষ্পত্তি কৰিব পৰা যায়, আৰু তাৰ চলিউশ্যনসমূহ আমি যদি আগতীয়া কিছু প্ৰিকশ্যন ল'ব পৰা যায় নেকি, এই সম্পৰ্কীয় বিষয়বিলাকো তোমালোকে মন দি চাব লাগিব। সকলোকে ধন্যবাদ জনাইছোঁ। পুনৰ নতুন এক ভিডিঅ' তোমালোকক লগ পাম, আৰু তোমালোকৰ যদি কিবা জানিব লগা, বুজিব লগা আছে ৰিটেইল ট্ৰেড সম্পৰ্কীয়, তেনেহ'লে তোমালোকে কমেণ্ট ছেকশ্যনত গৈ কমেণ্ট কৰিব পাৰিবা। নমস্কাৰ।